কিবা উলিয়াব পাৰিলে নে? হয় মানে ঘৰৰ গোটেই সা সামগ্ৰী জ্বলি গ'ল। আপোনাৰ ঘৰ কোন কোন আছে? কি কাম কৰে আপুনি? হয় হয় আজি পাঁচ বছৰৰ পৰা ফায়াৰ ব্ৰিগেড আহিব লগা হৈছে। হয় আমাৰ ডিষ্ট্ৰিক্ট ফায়াৰ ব্ৰিগেড পাৰ্যাপ্ত কোনো ফায়াৰ ব্ৰিগেড নাই। চৰ্ট ফায়াৰ ব্ৰিগেড যিমানখিনি পাৰ্যাপ্ত কিন্তু দেখাটো জৰুৰী বুলি ভাবোঁ। এক ঘণ্টা মান লাগিছে মানে এঘণ্টামান লাগিছে। হয় এঘণ্টামান লাগিছে কাৰণ এঘণ্টা বজাত জুই লাগিছে, বাৰটা বজাৰ পিছতে ফায়াৰ ব্ৰিগেড আহিছে। জুই জ্বলি শেষ হৈ গৈছে, তাৰপিছত গাফিলতি আমাৰ। হয় আপুনি স্থানীয় বাসিন্দা? স্থানীয় বাসিন্দা নহয়, মই কিমানটামান ঘৰ হব? হয় কি কি সম্পত্তি জ্বলাৰ সম্ভাৱনা আছে? সবৰে নিজৰ ঘৰৰ যিখিনি বস্তু থাকে, মোটামুটি সব চিলিণ্ডাৰ যিমানখিনি বস্তু থাকে গোটেইখিনি জ্বলিছে। জুইটো কেনেকৈ লাগিলে? জুইটো শুনামতে আমি চিলিণ্ডাৰ ব্লাষ্ট হয় বুলি শুনিছোঁ আমি। হয় আৰু তাৰপিছৰ পৰাই জুইটো মানে বিলিঙি গৈছে আপোনাৰ। হয় হয় কিমান ক্ষতি হৈছে গম পাইছে নেকি? কিবা ক্ষতি বহুত হৈছে আপোনাৰ? হয় ক্ষতি বহুত হৈছে। আপুনি স্থানীয় বাসিন্দা? হয় ট্ৰাই কৰি আছে যিমানটো পাৰে। হয় এঘণ্টামান হৈ গৈছে এতিয়া, বহুতখিনি মানে বিলিঙি গৈছে আৰু। হয়